এফালে বতৰ ডাউৰিয়া কৰি দিছে যে গধূলি, সেইবাবে জুই ফুৱাবলে মই খৰি এডাল ফালিছোঁ। ইমান লিকটীয়া মানুহজনো নাই, সেইবাবে খৰিকেইডোখৰমান ফালি লওঁ বোলো, গধূলি ধুনীয়াকৈ জুই ফুৱাব পাৰিম। হেল্ল' সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এয়া খৰি অকণমান ফালি দিলোঁ, পূৰা গৰম উঠিছে, মানুহজন নাই মানে আজি এফালে গৈছে, বতৰো ডাউৰীয়া নিচিনা কৰিছে, গধূলি জুই ফুৱাবলৈ লাগে নাই, সেইবাবে ইমান টান খৰিডাল শুকাই আছে কিন্তু পূৰা লিকটীয়া, কোঠা মাৰি মাৰি অকণমান ফালি লৈছোঁ, গধূলি তেতিয়া ধুনীয়াকৈ বহি দিব পাৰিম আৰু জুইৰ ওচৰত। ঘৰৰ বাৰীতে চাওকচোন ইমান ধুনীয়া খুতৰা শাক এমুঠি পালোঁ, ধুনীয়াকৈ এসাঁজৰ হৈ যাব আমালৈ দাইলৰ লগত দিবলৈ, ইমান ধুনীয়াকৈ ওলাই আছিলে, মই আকৌ দেখাই নাই, এতিয়াহে দেখিছোঁগৈ গৈ, এই ছিঙিয়ে লৈ আহিলোঁ আৰু, এতিয়া এসাঁজৰ হৈ যাব ধুনীয়াকৈ। কালিৰ পৰা ভিডিঅ'টো কমপ্লিট কৰিব পৰা নাই, এয়া এতিয়া ৰাতিপুৱাই আলহী এজনী আহিছে, এয়া গা চা ধুই লৈছোঁহে মই, খানাটো খাই লৈহে অকণমান চফা হ'ম আৰু। হাই, মই আজি আহি পালোহি কাৰ ঘৰত কৈ দিয়া আমাৰ দক্ষ ৰজা ঘৰত। মোৰ নামটো ইনেই দক্ষ ৰজা হ'ল, কিন্তু মই কৰিবলৈকে নাপালোঁ, আপোনালোকক ভিডিঅ' দিছিলোঁ জানিছে নহয় কি কি গণ্ডগোল হৈ থাকিলে, এনেই ইমান কষ্ট কৰিলোঁ দুমাহ দিনে, হ'লেও আমাৰ মাজত সোমাই গ'ল আৰু দক্ষ বুলি। এতিয়া খানাটো বনাই মেলি খাই লওঁ, তাৰপিছত আজৰি হৈহে ষ্টাইল কৰিম আৰু, আমাৰ চুমি আজি কি ষ্টাইল কৰি দিয়ে দিব মোক, দিব লাগিব কিবা এটা ষ্টাইল কৰি দিব আৰু, অকণমান হ'লেও অকণমান ধুনীয়া কৰি দিবলৈ কৈছে। আপোনালোকক কথা এটা কোৱাই নাই নহয়, জানুৱাৰী 7 তাৰিখে দেওবাৰে আমি হিৰোইং যাম, আমাৰ ইয়াৰ পাৰ্টি এটা ওলাইছে, আৰু মোৰ ফ্ৰেণ্ডখিনিক কৈছোঁ কোনোবা যদি যায় ওলাব 7 তাৰিখে, তাতে আমি লগ পাম সকলোকে। খাই বাই আজৰি হৈ গ'লোঁ, আৰু এতিয়া দুইজনী এফালৰ পৰা আহোঁগৈ, ফুৰি আহোঁগৈ অকণমান, নগ'লে আকৌ মুখখন এশ্ব কৰি দিব। তামোল এখন পূৰা ভৰাই আহিছোঁ, খাই উঠি আহিছোঁ, আইদেউ সন্দিকৈ আগবঢ়াই দিম, সেয়া মুখ চুখ বান্ধি ওলালে দেখিছে না, যাকেইটা তেতিয়াহ'লে যা। আলহী পঠিয়াই মেলি আজৰি হৈ আজি কাম বন কৰি সোনকালে আজৰি হৈ গ'লোঁ, একদম ফ্ৰী এতিয়া, এতিয়া ৰাস্তাত ফ্ৰী। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ, যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব, পেজত চোৱাসকলে পেজটো ফ'ল' কৰি দিব প্লিজ, বাই বাই।